মাছৰ পাচি মূৰত লৈ যায় উৰি উৰি চিলনীয়ে ৰঙলে চায় চিলনীয়ে শল এটা চাপ মাৰি ধৰে ৰহিমলাই নজনাকৈ লৈ উৰা মাৰে জীয়াই থকা শল মাছে ধৰফৰ কৰে চিলনীৰ ঠেঙৰ পৰা এৰা খাই পৰে সৰি পৰিল শল মাছ মেকুৰীৰ গালত মেকুৰীয়ে জাপ দিলে শল পৰিল খালত পানী পাই মাছটোৱে নাচিল মনে গছত বহি চিলনীয়ে চাই খং মনে। নমস্কাৰ।